নে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে যি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সভাপতি যোৱা দহ মে ত শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰৰ শুভ উন্মোচন কৰে যি ক্ষেত্ৰ অহা চাৰি ছেপ্টেম্বৰত ৰাইজৰ বাবে আনুষ্ঠানিকভাৱে মুকলি কৰি দিয়া হ'ব মাধৱদেৱ পুৰুষৰ তিৰুভাৱ তিথিৰ দিনা আমাৰ এই মাধৱদেৱ কলাক্ষেত্ৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ তত্বাৱধানত সঞ্চালিত হোৱাৰ এক প্ৰস্তাৱ অসম চৰকাৰে প্ৰদান কৰিছে আৰু সেইমৰ্মে আমি এই মাধৱদেৱ কলাক্ষেত্ৰৰ সৈতেও জড়িত হৈ পৰিছোঁ মাধৱদেৱ কলাক্ষেত্ৰ উন্মোচনৰ কিছুদিনৰ পাছত আমি ইয়ালৈ আহোঁতে অসম শিক্ষা সমিতিৰ দ্বাৰা পৰিচালিত নাৰায়ণপুৰ সংকুলৰ সংযোজক শ্ৰীযুত বীৰেণ ভাগৱতীদেৱ আৰু শংকুল প্ৰধান বিনোদ কৃষ্ণ শৰ্মাদেৱে আমাক এটা প্ৰস্তাৱ দিলে যে গ্ৰীষ্মকালীন বিদ্যালয়ৰ বন্ধ সমাগত আৰু সেই গ্ৰীষ্মকালীন বন্ধত আমি সাধাৰণতে কিছু কাৰ্যসূচী ৰূপায়ণ কৰোঁ আমাৰ বিদ্যাৰ্থীসকলক লৈ আমি এইবাৰ তেনে কাৰ্যসূচী আপোনালোকৰ লগত সহযোগিতাৰে কৰিব পৰা যাব লাগে মই বোলো আপোনালোকৰ যি সৎ চিন্তা সেয়া আমাৰ নিশ্চয় আদৰণীয় হ'ব আৰু তেখেতসকলে আমাক আনুষ্ঠানিকভাৱে জনালে আৰু পৰৱৰ্তী সময়ত আমি গুৱাহাটীত উপ সভাপতি মহোদয়ৰ আগত যেতিয়া এই গোটেই পৰিকল্পনাটোৰ কথা কোৱা হ'ল তেতিয়া আমি চিন্তা কৰিলোঁ তেখেতৰ সন্মতি প্ৰদান কৰিলে আৰু আমি তেতিয়া চিন্তা কৰিলোঁ যে যিহেতু মাধৱদেৱ পুৰুষৰ পবিত্ৰ জন্মভূমিত তেনেকুৱা এটা প্ৰস্তাৱ আহিছে গতিকে আমি আৰু বিদ্যালয়ৰ পৰা আহিছে গতিকে আমি শিশু আৰু চেমনীয়া কেন্দ্ৰিক এটা কাৰ্যসূচী হাতত ল'ব লাগে কথা যেতিয়া মনলৈ আহিল তেতিয়া আমি জানো যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ পুৰুষে বাৰেচোৱা যি নাটক অংকীয়া নাট ৰচনা কৰিছিল সেই অংকীয়া নাটৰ ছখন নাট ঝুমুৰা মাধৱদেৱ পুৰুষে ৰচনা কৰিছিল আৰু সেইসমূহ শিশুকেন্দ্ৰিক অৰ্থাৎ শ্ৰীকৃষ্ণৰ বাল্যকাল তাত প্ৰতিস্ফুট হৈছে আৰু সেয়েহে আমি ভাবিলোঁ যে এই ছয়খন যি নাট ঝুমুৰা আছে সেইসমূহক আমি কৰ্মশালাৰ জৰিয়তে শিশুসকলক শিকোৱাৰ এটা ব্যৱস্থা কৰিব পাৰি কিয়নো ক্ৰমান্বয়ে আমাৰ সেই নাচ জুমুৰাসমূহ আমাৰ মাজৰ পৰা আঁতৰি গৈছে হেৰাই গৈছে তাক এটা পদ্ধতিগতভাৱে প্ৰণালীগতভাৱে যদি আমি শিকাব পাৰোঁ তেতিয়াহ'লে সি এটা সুন্দৰ বাৰ্তা যাব আৰু মই এটা কথা উপলব্ধি কৰিছিলোঁ যে নাৰায়ণপুৰৰ বাসী ৰাইজ বৈষ্ণৱ সংস্কৃতিৰ প্ৰতি বিশেষভাৱে আকৰ্ষিত আৰু শিশুলৈকে মই সেই ভক্তিভাৱ বা সেই আত্মিক সম্পৰ্ক দেখিবলৈ পাইছোঁ আৰু সেইটোৱে আমাক উৎসাহিত কৰিছিল যে আমি ইয়াত প্ৰথমেই যি যি কাৰ্যসূচীয়ে গ্ৰহণ নকৰোঁ সেই গুৰুকেইজনক কেন্দ্ৰ কৰি হ'লে ইয়াৰ এটা সুন্দৰ বাৰ্তা সমাজলৈ যাব আৰু সেই উদ্দেশ্য আগত ৰাখি আমি আমাৰ উপসভাপতিদেৱৰ অনুমোদনক্ৰমে পৰিষদীয় অনুমোদনক্ৰমে আমি শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত ছখন নাট সেই ছয়খন নাট আমি ছটা স্থানত প্ৰশিক্ষণ কেন্দ্ৰ হিচাপে তৈয়াৰ কৰি আমি সমগ্ৰ বৰনাৰায়ণপুৰৰ শিশু আৰু চেমনীয়াক আমি তাত অংশগ্ৰহণ কৰাৰ এটা পৰিকল্পনা কৰিলোঁ